কলিয়াবৰৰ ডিজু বস্তিত অঘটন সংঘটিত হয়। বিদ্যুতৰ তাঁৰত লাগি অকাল মৃত্যু সাৱটি ললে বাৰ বছৰীয়া এটি কণমানীয়ে। মৃত কণমানীজনীৰ নাম জোনালী ভূমিজ বুলি জানিব পৰা গৈছে। পিতৃহীন জোনালীৰ মাতৃ এগৰাকী দিন হাজিৰা কৰা মহিলা। বিদ্যুৎ বিভাগৰ হেমাহিৰ বাবে এই অঘটন সংঘটিত হোৱাৰ গুৰুত্বৰ অভিযোগ দিছে এতিয়া স্থানীয় ৰাইজে। বিদ্যুৎ বিভাগ আৰু প্ৰশাসনৰ লেহেমীয়া গতিৰ বাবে প্ৰায় দুঘণ্টা ধৰি মৃতদেহ পৰি আছে এতিয়া ঘটনাস্থলীত। ইতিমধ্যে অতিষ্ঠ ৰাইজে প্ৰশাসনৰ ওপৰত ক্ষোভ উজাৰি 127 নং ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰে, ফলত উজনি নামনি যাতায়াত বন্ধ হৈ পৰে। অৱশ্যে পলনকৈ হলে কলিয়াবৰ মহকুমাৰ দণ্ডাধীশ ঘটনাস্থলীত উপস্থিত হৈ ঘটনা বুজ লোৱাৰ লগতে ৰাষ্ট্ৰীয় ঘাইপথ চোৱা মুকলি কৰে, লগতে মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে নগাঁৱলৈ প্ৰেৰণ কৰাৰ ব্যৱস্থা কৰে। কি ক'ব আপোনাৰ ছোৱালীজনী আজি মৃত্যু মুখত পৰিবলৈ গৈছে কাৰেণ্টৰ চোৰত লাগি আজি যেনে ধৰণে আজি মৃত্যুমুখত পৰিবলগীয়া হল জোনালী ভূমিজ, মাতৃয়ে একমাত্ৰ যত তত কাৰোবাৰ ঘৰত তেওঁ বন কৰা হিচাপে হাজিৰা কৰি আজি ছোৱালীজনীক তেওঁ পোহপাল দি আছিল। আৰু ইয়াত সম্পূৰ্ণভাৱে গাফিলতি আৰু দুৰ্বলতা আমি দেখিব পাইছোঁ APDCL, আৰু APDCLৰ যেনেধৰণে ইয়াত তেওঁলোকৰ কৰ্মীসকলক ৰাখিছে, আজি ইমান ডাঙৰ APDCL অকলে আমি দেখিব পাইছোঁ তেওঁলোক সেই কনজিউমাৰৰ পৰা তেওঁলোক খালী টকা কৰ্তন কৰা, দাবী ধমকি দি, হা, বিভিন্ন ধৰণৰ দাবী ধমকি দি তেওঁলোক খালী টকা কৰ্তন কৰা, আৰু যিখিনি ইয়াত লাইনমেন ৰাখিছে তেওঁলোক টেম্পৰীভাৱে কেজুৱেলভাৱে তেওঁলোক কম বেতনত ৰাখি একমাত্ৰ কণ্টেক্ট বেচিছত চলাই আছে। ইয়াত জনসাধাৰণৰ যি সমস্যা আছে তাৰ ওপৰত কোনো ধৰণৰ তেওঁলোক গুৰুত্ব দিয়া নাই। ধুমুহা বতাহ আহিলে তেওঁলোক কোনো কাৰণত তেওঁলোকক ফোন কৰিলেও ইয়াত কোনো মানে গুৰুত্বই নিদিয়ে। ইয়াত আৰু দেখিব পাইছোঁ যিখিনি ট্ৰান্সফৰ্মাৰ, আমি ট্ৰান্সফৰ্মাৰ এৰিয়াত কিছুমান দেখিব পাইছোঁ তাত ট্ৰান্সফৰ্মাৰ মুকলিভাৱে পৰি থকা, বিভিন্ন ধৰণৰ তেওঁলোক আজি ইনচুলেশ্যন টাইপ তাত তেওঁলোকে ৱেৰিং হ'ব লাগিছিলে। আজি এই ছোৱালীজনী কোনো নজনাকৈ তাক আজি এই এটা তাঁৰ ছিঙি সামান্য এটা কেইদিন ধৰি এই তামোল গছটো পৰি আছে ইয়াত, সেই হিচাপে তাঁৰখন ছিঙাৰ পিছত আজি তেওঁলোক বাৰম্বাৰ ইয়াৰ ৰাইজে জনোৱাৰ স্বত্বেও ইয়াত APDCLৰ মানুহ বা ইয়াৰ লাইনমেনে কোনো ইয়াত গুৰুত্ব দিয়া নাই। গতিকে আমি শক্তিমন্ত্ৰীক একেমুখে ক'ব বিচাৰিছোঁ, অসম চৰকাৰৰ পৰা ইয়াৰ যদি ব্যৱস্থা যদি তেওঁলোক ভালদৰে নকৰে তেন্তে আমি পুনৰ এক বৃহৎ কাৰ্যসূচী ল'বলৈ বাধ্য থাকিম। আজি যিগৰাকী কিশোৰীয়ে মৃত্যুবৰণ কৰিলে তেওঁলোক যথেষ্ট দৰিদ্ৰ, মাকে দিন হাজিৰা কৰে, এই ক্ষেত্ৰত চৰকাৰে হয়তো তেওঁলোকক কিছু চাওক, আমি বাৰম্বাৰ এনে ঘটনাত আমি উত্থাপন কৰি আহিছোঁ, আৰু যিহেতুকে মাকে দিন হাজিৰা কৰা শ্ৰমিক হয় আৰু গতিকে এই ছোৱালীজনীয়ে যিমানখিনি ক্ষতিপূৰণ আজি এই চৰকাৰখনে বহন কৰিব লাগিব। বিশেষভাৱে শক্তিমন্ত্ৰী ইয়াৰ গোটেই দায়িত্ব ল'ব লাগিব আৰু APDCL ইয়াৰ একদম গোটেইখিনি দায়িত্ব ল'ব লাগিব। মই ক'ব বিচাৰোঁ এইটোৱে যে আজি বুলি নহয় এইটো কেইবাবাৰ মানে পৰিছে, এইটো লাইনমেন হয় আছে, লাইনমেনক মাতিলে লাইনমেন গুৰুত্ব নিদিয়ে, ফোন কৰিলে ফোন নুঠায় যে ফালনাত হেৰি কৰি, এইটো বাৰ বাৰ এইটো আজি লগত 4-5 বাৰ হৈ গৈছে, এইটো হয় হয়। বৰ্তমান সময়লৈকে বিদ্যুৎ বিভাগৰ লোক আহিছে নাই? অহা নাই, বৰ্তমান অহা নাই। কিমান টাইম হৈছে ঘটনাটো? কিমান ঘটনাটো 10:30 তেনেকুৱা হৈছে, মানে প্ৰায় দুঘণ্টা উকলি গ'ল, 2-3 ঘণ্টা হৈ গ'ল। বৰ্তমানলৈকে নাই হোৱা। বিদ্যুৎ বিভাগৰ লোকে আমি ইতিমধ্যে আপোনাক এজনে অভিযোগ দিছে যে বিদ্যুৎ বিভাগৰ লোক ইয়াত কাম কৰিব আহিলে তেওঁলোকক 400-300 টকা দিব হয়, টকা পইচা লাগে সিহঁতক, টকা পইচা নিদিলে সিহঁতক নাহে, হেৰি কৰিবলৈ আহিছোঁ বুলি কৈ নাহে, কোনটো জেগা এইটো খালী এড্ৰেছ লৈ পেলাই ক'ব আৰু নাহে। আজি চাওক এইটো তাঁৰটো পৰি আছে, এইটো তামোল গছটো, তথাপিও তেওঁলোকে অহা নাই, ক'লেও সিহঁতক গুৰুত্বই নিদিয়ে। সেইটো কাৰণে মই এইটোৱে ক'ব বিচাৰোঁ যে যিকোনো তাঁৰ চাৰ আছে এইকেইটা হেৰি কৰিব লাগে আৰু ভালকৈ ভাল চাল হেৰি কৰিব লাগে। কলিয়াবৰৰ পৰা ব্যুৰ' ৰিপৰ্ট, PI News।